নমস্কাৰ বন্ধু বান্ধৱীসকল, এবি টিপছৰ নতুন এটা ভিডিঅ'লৈ মই বিষ্ণুৱে আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোত বন্ধুসকল মই এটা মিনি ইনকিউবেটৰ 50ৰ পৰা 60টা কণী ধৰা সেইটো কেনেকৈ অট'মেটিক বনাব পাৰিব তাৰ বিষয়ে এই ভিডিঅ'টোত সম্পূৰ্ণৰূপে দেখুৱাইছোঁ। গতিকে ভিডিঅ'টো স্কিপ কৰি চাই থাকিব। এতিয়া মই মটৰটো বহাবৰ বাবে এই কাঠৰ টুকুৰাটো কাটি লৈছোঁ। কাঠৰ টুকুৰাটো এনেদৰে মই কাটি ল'লোঁ। এতিয়া এই মটৰটো দেখিছে, এই মটৰটো 220 AC ভল্টত চলে। এইটো টাৰ্নিং মটৰ বুলি কয়, ছুইং মটৰ বুলিও কয়। এই মটৰটোৰ জৰিয়তে এই ট্ৰেখন মুভিং হ'ব। এতিয়া এই মটৰটো লগাবলৈ মই এনেদৰে এটা গিয়াৰ প্ৰস্তুত কৰি লৈছোঁ। এই মটৰটোত ভৰাই দিছোঁ। এই কাঠৰ গিয়াৰটো লগোৱা সম্পূৰ্ণ হৈ গৈছে। এতিয়া এইডাল চাওক, যিডাল ৱায়াৰ দেখিছে আপোনালোকে, এইডাল টাইমাৰৰ লগত ফিটিং থাকিব। ই 220 ভল্টত চলে। টাইমাৰটো 220 আউটপুট দিয়ে। মই দেখুৱাই থাকিম ভিডিঅ'টোত। আৰু এই কাঠৰ টুকুৰাটোত মই এই মটৰটো ফিটিং কৰিম। এয়া চাওক, ইয়াৰ বাবে দুটা ফ্ৰেম লাগিব আপোনালোকক, এখন বাহিৰ চাইডে, এটা ভিতৰৰ চাইডে। ভিতৰৰ ফালে যিটো ফ্ৰেম থাকিব সেইটোত আপোনালোকে বাঁহৰ এনেদৰে লগাই ল'ব। সৰু সৰু লগাব, বেছি ডাঙৰ লগালে আপোনালোকৰ কণী কম ধৰিব আৰু কণীখিনি টাৰ্নিং হোৱাত অসুবিধা হয়। ডাঙৰ লগালে পাৰিলে যিমান পাৰে সৰু লগাব আৰু চাইজটো গোল কৰি ল'ব। এতিয়া মই এই মটৰটো ফিটিং কৰিব ওলাইছোঁ। মই গিয়াৰডাল যে দিছিলোঁ সেই ফাকটোত সোমোৱাই দিব লাগিব গিয়াৰডাল। এতিয়া চাওক, মোৰ এই মটৰটো ফিটিং কৰা হৈ গৈছে। মই এতিয়া AC কাৰেণ্ট দি দিছোঁ। লগে লগে এই টাৰ্নিং ট্ৰেখন মুভিং কৰিব লৈছে আৰু মোৰ কণী বেছি নাই, গতিকে মই এই দুটা কণীকে দি দিছোঁ। এতিয়া দেখিছে টাৰ্নিং ট্ৰেখনত এই কণীকেইটাও মুভ কৰিব লৈছে। মটৰটোত AC কাৰেণ্ট দিছোঁ মই 220 ভল্টৰ। এতিয়া মই এই টাৰ্নিংখন ট্ৰেখনে কিমান লোড ল'ব পাৰে চাওক। মই মোৰ ড্ৰিল মেচিনটো উঠাই দিছোঁ, তথাপিও টানিয়ে আছে। ইয়াত মই কোনো ধৰণৰ বল বা চকা ফিটিং কৰা নাই। ওপৰত দেখিছে এইবিলাক গজাল মই বেকা কৰি দিছোঁ, তেনেদৰে তলফালেও দিছোঁ। এতিয়া মই এই টাৰ্নিং ট্ৰেখনত এটা টাইমাৰ ফিটিং কৰিম। এই টাইমাৰটো দেখিছে, এই টাইমাৰটো চলে AC কাৰেণ্টতেই আৰু সময়বোৰ দেখুৱাই থাকে। ইয়াৰ এটা বেটেৰী আছে, লিথিয়াম বেটেৰী, তাৰ যোগেদি চলি থাকে। কিন্তু টাইমাৰটো যদি আপোনালোকে ইনকিউবেটৰ বা তেনেধৰণৰ লাইট চাইট কিবা ব্যৱহাৰ কৰিব বিচাৰে, AC কাৰেণ্ট দিব লাগিব। এইটো দেখিছে, যিটো বাওঁ চাইডে দেখিছে সেইটো ইয়াৰ ইনপুট আৰু সোঁ চাইডে দেখাটো হালধীয়াকেইডাল আউটপুটকেইডাল এই মটৰটোলৈ গৈছে। আৰু যিকেইটা কানেক্টৰ মই কানেক্ট কৰিছোঁ সেইকেইটা দেখিছে, সেইকেইটা মই ফিক্স কৰি লোৱা নাই, যাতে মই এই কানেক্টৰকেইটা পুনৰ খুলিব পাৰোঁ। যিহেতু এই টাৰ্নিং ট্ৰেখন মই হাঁহৰ কণী হ'লে 25 দিনলৈকে আৰু মুৰ্গীৰ কণী হ'লে 19 দিনলৈকেহে ব্যৱহাৰ কৰিম। তাৰপিছত মই পোৱালি ফুটাৰ সময়ত এই টাৰ্নিং ট্ৰেখন উলিয়াই দিব লাগিব। গতিকে মই এই কানেক্টৰকেইটা ফিক্স কৰি লোৱা নাই। এতিয়া মই এই
টাইমাৰটো প্ৰতি 2 ঘণ্টাৰ মূৰে মূৰে 1 মিনিটৰ বাবে সেট কৰিছোঁ। চাওক এনেদৰে টাইমাৰ, আৱাৰ, মিনিট, যিহেতু এই টাইমাৰটোত 1 মিনিটৰ তলত টাইম সেট কৰিব নোৱাৰে, গতিকে মই 1 মিনিটেই টাইম সেট কৰিব লাগিব ইয়াত। আৰু 2 ঘণ্টাৰ মূৰে মূৰে 1 মিনিট ই টাৰ্ণ কৰিব। আৰু বন্ধুসকল, যিটো টাইমৰ তলত যিডাল আঁচ দেখিছে সেইডাল আপোনালোকে সদায় মিডল পইণ্টত ৰাখিব, নহ'লে আপোনালোকৰ টাইমাৰে কাম নকৰিব। চাওক মই কি টাইম সেট কৰিছোঁ ইয়াত। মই টাইমাৰ বটনটো টিপি দিছোঁ। এতিয়া প্ৰথম টাইমটো দিছোঁ 8টা বজাত আৰু 8টা 1ত অফ হ'ব। দ্বিতীয় টাইমটো দিছোঁ 10টা বজাত আৰু 10টা 1ত অফ হ'ব। আৰু তৃতীয় টাইমটো দিছোঁ 12টা বজাত। এনেদৰে মই টাইমবিলাক সেট কৰিছোঁ। ইয়াত 12টা টাইম থাকিব। আৰু ওপৰত দেখিছে যিবিলাক ডে লিখা আছে সেইবিলাক গোটেইখিনি কৰি ল'ব, যাতে সদায় এই টাইমাৰটো চলি থাকে। নহ'লে কেইটামান ডে সেট কৰি ল'লে আপোনালোকে যিকেইটা ডে সেট কৰিব সেইকেইটাতহে এই টাইমাৰটোৱে কাম কৰিব। এতিয়া টাইমাৰটো লগাই মই এই ট্ৰেখন চলাই চাইছোঁ। এতিয়া মই অট'ত দি দিছোঁ, নহ'লে যিহেতু বহু সময় ৰখিব লাগিব। অট'ত দিয়াৰ লগে লগে চাওক এই মটৰটো টাৰ্ণ কৰিব লৈছে, দেখিছে মটৰটো টাৰ্ণ কৰিছে আৰু ট্ৰেখনো মুভ কৰি আছে। এনেদৰে 1 মিনিটৰ বাবে টাৰ্ণ কৰি থাকিব, তাৰপিছত অফ হৈ যাব। এয়া চাওক বন্ধুসকল, মই এই থাৰ্মকলৰ ইনকিউবেটৰটোত এই টাইমাৰটো ফিটিং কৰিছোঁ আৰু ভিতৰৰ চাইডে যিখন ট্ৰে সেইখন ভৰাই দিছোঁ। এই টাইমাৰটোত মই গ্লুগান দি দিছোঁ, যিহেতু থাৰ্মকল নহ'লে নট ফিটিং কৰিবলৈ দিগদাৰ হয়। এইটো দেখিছে মই W1209 টেম্পাৰেচাৰ কণ্ট্ৰলাৰ ইউজ কৰিছোঁ আৰু এটা বক্সত ইয়াৰ এইটো ভৰাই দিছোঁ, যাতে প্ৰটেকশ্যনত থাকে, এই বৰষুণ চৰষুণ নপৰে, যিহেতু এখন চাৰ্কিটহে পায়। আৰু এইটো চলাবৰ বাবে মই এডাপ্টাৰ ইউজ কৰিছোঁ। আপোনালোকে বেটেৰী ইউজ কৰিব পাৰে। এডাপ্টাৰ ইউজ কৰিলে ভাল, কাৰণ বেটেৰীটো চাৰ্জ নাইকিয়া হ'লে ই বন্ধ হৈ যাব। বন্ধুসকল, ইয়াৰ ভিতৰৰ ফালে চাওক মই কি ইউজ কৰিছোঁ। এয়া এটা 100 পাৱাৰ বাল্ব আৰু এখন DC 12 ভল্টৰ ফেন, আৰু বাওঁহাতে ওপৰৰ ফালে চাওক এইটো এটা হিউমিডিটি মিটাৰ, যাতে মই হিউমিডিটি চাব পাৰোঁ। ইয়াত দেখিছে 85% হিউমিডিটি আছে, অলপ বেছি হৈ আছে বাৰু। মই পানী অলপ কমাই দিব লাগিব, তেতিয়া হিউমিডিটি কমি যাব। আৰু এখন ট্ৰে চাওক, ট্ৰেখন মই বহাই দিছোঁ এনেদৰে। আপোনালোকেও ঘৰতে এনেদৰে সাজি ল'ব পাৰিব, অলপ মন দি চালে হ'ল ভিডিঅ'টো। এতিয়া 4টা বাজু হৈছে আৰু মোৰ এই ট্ৰেখন মুভ হ'ব, আৰু গতিকে বক্সটো খুলি দিছোঁ। চাওক 4টা বজাৰ লগে লগে এই ট্ৰেখন মুভিং হ'বলৈ লৈছে আৰু মটৰটো
টাৰ্ণ হ'বলৈ লৈছে। আপোনালোকেও এনেদৰে এটা সৰু ইনকিউবেটৰ ঘৰতে তৈয়াৰ কৰি ল'ব পাৰে। এই টাৰ্ণিং ট্ৰেখন 1 মিনিটৰ বাবে মুভিং কৰি থাকিব আৰু 1 মিনিটৰ পাছত ই অফ হৈ পুনৰ 2 ঘণ্টাৰ মূৰত মুভ কৰিব। বন্ধুসকল, এয়াই আছিল আজিৰ ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো বজাই দিব, যাতে আপোনালোকে মোৰ এই ভিডিঅ'টোৰ ন'টিফিকেশ্যন সময়মতে পাই থাকে। নতুন ভিডিঅ' আহি আছে, চাই থাকিব চেনেলটো। ধন্যবাদ। জয় আই অসম।